পৰিছে সুনীল গগৈৰ পৰিয়াল। আৰক্ষীৰ ধাৰাবাহিক জেৰাৰ বাবে অধ্যয়নতো বিৰূপ প্ৰভাৱ পৰিছে সুনীল গগৈৰ পুত্ৰ সৌৰভ গগৈৰ। পুত্ৰ সৌৰভৰ অধ্যয়ন অব্যাহত ৰখাৰ অনুমতি বিচাৰি এছ পি অ' চিলৈ পত্ৰ সুনীল গগৈৰ পত্নীৰ। উল্লেখযোগ্য যে সুনীল গগৈৰ পুত্ৰ সৌৰভ গগৈয়ে কাজিৰঙা বিশ্ববিদ্যালয়ত বি চি এত অধ্যয়ন কৰি আছে। বি চি এৰ দ্বিতীয় ষান্মাসিকৰ ফলাফলত সৌৰভে 75.50% নম্বৰলৈ উত্তীৰ্ণ হৈছে। এতিয়া সৌৰভে আৰু দুটা বছৰ 4টা ষান্মাসিক অধ্যয়ন সম্পূৰ্ণ কৰিলেহে বি চি এৰ ডিগ্ৰী লাভ কৰিব। বিগত 2 জুনৰ পৰা আজিলৈকে আৰক্ষী আৰু চি আই ডিয়ে তদন্ত আৰু জেৰাৰ বাবে এক প্ৰকাৰ নজৰবন্দী কৰি ৰখাত অধ্যয়নত অসুবিধাৰ সৃষ্টি হৈছে সৌৰভৰ। সেই অধ্যয়নৰ সুবিধা কৰাৰ অনুমতিৰে চি আই ডিৰ আৰক্ষী অধীক্ষক আৰু অ' চিৰ লগতে মুখ্যমন্ত্ৰী, ডি জি পি, চি আই ডিৰ আই জি পিলৈও পত্ৰ প্ৰেৰণ কৰিছে সুনীল গগৈৰ পত্নীয়ে। কিবা আবেদন কৰিছে নে আৰক্ষীক? ল'ৰাজনক থৈ আহিছে। কিবা আবেদন দিছে নেকি তাক পঢ়াৰ কাৰণে? অকল তদন্ততে থাকিব লগা হৈছে। তেওঁ পাঠ্যক্ৰম ইতিমধ্যে আৰম্ভ হৈছে নেকি কলেজত? তেওঁ যাতে যাব পাৰে তালে। আমাৰ সাংবাদিক সঞ্জীৱ লাহন ফোন লাইনত আছে। সঞ্জীৱ, এই সন্দৰ্ভতে অধিক তথ্য বিচাৰিছো আপোনাৰ পৰা। প্ৰাণৱ, চাওক, ডাঙৰ কথা আজি কিন্তু সুনীল গগৈৰ পত্নী পুষ্পা গগৈ যিখন আবেদন কৰিছিলে সেই আবেদনখন লখিমপুৰৰ ঢকুৱাখানাৰ যিগৰাকী অ' চি, যিগৰাকী ভাৰপ্ৰাপ্ত বিষয়া থানাখনৰ, তেওঁ গ্ৰহণ নকৰিলে। অতি ডাঙৰ কথা, পুষ্পা গগৈয়ে নিজৰ পুত্ৰক এই নিজৰ পুত্ৰক পঢ়াৰ বাবে সুবিধা বিচাৰি আবেদন কৰিছিলে, কিন্তু সেই আবেদনখনো গ্ৰহণ নকৰিলে। আবেদনখন গ্ৰহণ কৰি কাৰ্য হয়নে নহয় সেই বিষয়টোলৈ বাদ নোচোৱাকৈ কিন্তু নেচালেই আচলতে আবেদনখনেই গ্ৰহণ নকৰিলে, সেইটো অতি ডাঙৰ কথা। আৰু প্ৰাণজল, এটা কথা, আজিৰ দিনটোলৈকে, আজিৰ দিনটোত অন্তত ৰেহাই পাইছে পুষ্পা সুনীল গগৈ পৰিয়ালটোৱে। আজিৰ দিনটোত যি জেৰা, সেই জেৰাৰ পৰা তেওঁলোক আজিৰ দিনটোত মুক্ত হৈ আছে। নহ'লে এটা কথা চাওক, আজিৰ দিনটোলৈকে 11 দিন সুনীল গগৈ পৰিয়ালক চি আই ডিয়ে হওক বা অসম আৰক্ষীয়ে হওক জেৰা কৰিছে। আৰু তাৰ মাজত যি সুনীল গগৈ পুত্ৰ আছিলে সৌৰভ গগৈ কেনেকৈ পঢ়া শুনা কৰিব বা পিতৃয়ে যদি ক'ৰবাত এটা ভুল কৰিছে, আমি এটা কথা কৈ দিব এই মুহূৰ্তত নোৱাৰোঁ যে সুনীল গগৈ যে দোষমুক্ত এই মুহূৰ্তত কৈ দিব নোৱাৰোঁ, বা সুনীল গগৈ যে নিৰ্দোষী সেইটোও কৈ দিব নোৱাৰোঁ। কিন্তু যিটো যিজন পুত্ৰ আছে সৌৰভ গগৈ যি শৈক্ষিক যিখিনি যিখন দিনপঞ্জী বা শৈক্ষিক দিশটো কিন্তু বাৰুকৈ প্ৰভাৱ পৰিছে। সৌৰভ গগৈ পঢ়িবলৈ সুযোগ পোৱা নাই। সৌৰভ গগৈ বি চি এৰ এজন ছাত্ৰ আৰু কম্পিউটাৰ যিহেতু ছাত্ৰ আৰু কাজিৰঙা ইউনিভাৰ্চিটিত পঢ়ি আছে, যথেষ্ট এটা টান কোৰ্ছ। সেই সৌৰভ গগৈ ক্লাছ কৰিবলৈ যাবলৈ কিন্তু এটা সুযোগ পোৱা নাই সম্পূৰ্ণ। আপুনি গম পাইছে ইতিমধ্যে প্ৰায় 1.5 মাহ ধৰি সৌৰভ গগৈ আৰক্ষী আৰু চি আই ডিৰ নজৰবন্দী হৈ থাকিবলগীয়া হৈছে আৰু ইতিমধ্যে ক্লাছ আৰম্ভ হৈ গ'ল। এই মুহূৰ্তলৈকে কিন্তু সৌৰভ গগৈ যে ক্লাছ কৰিবলৈ যাব পাৰিব নে নোৱাৰে সেই উত্তৰ কিন্তু সৌৰভ গগৈৰ হাতত নাই। আৰু যিখন আবেদন আমি দাখিল কৰিছিলে সেই আবেদনখন গ্ৰহণেই নকৰিলে। পৰৱৰ্তী সময়ত সৌৰভ গগৈক কেনেধৰণে আগুৱাই যোৱাৰ ক্ষেত্ৰত সহায় কৰিব পাৰিব, মুখ্যমন্ত্ৰীয়ে প্ৰতিশ্ৰুতি দিছিলে, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজেই প্ৰতিশ্ৰুতি দিছিলে যে সৌৰভ গগৈ পঢ়াৰ ক্ষেত্ৰতে হওক বা আৰ্থিক দিশতে হওক নিৰাপত্তা প্ৰদান কৰিব। সেই কথাখিনি বাস্তৱ হ'বনে নহয় এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন হৈ পৰিছে। প্ৰাঞ্জল, নিশ্চয় ধন্যবাদ সঞ্জীৱ লাহন এই তথ্যৰ বাবে। সুপাৰ প্ৰাইমত এইখিনিতে সময়, বাণিজ্যিক বিৰতিৰ অতি সোনকালে উভতি আহিম।